I want a mobile. I want a mobile. মোক এটা মোবাইল লাগে. I want a pen. মোক এটা কলম লাগে. তো বন্ধুসকল নিশ্চয় বুজিব পাৰিছে সো want মানে হৈছে লাগে. যেতিয়া আমি কোনো এটা বস্তু লাগে এনেকুৱা অৰ্থত প্ৰকাশ কৰিম তেতিয়া আমি want ইউজ কৰিম সাবজেক্টৰ পিছত. আকৌ এটা বস্তু লক্ষ্য কৰিব যেতিয়া সাবজেক্টটো আপোনালোকে থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ লিখিব তেতিয়া want লগত s লগাই দিব wants. তেতিয়া আমি এনেকৈ লিখিব লাগিব ইয়াত এটা আমি s দিব লাগিব যে he wants, she wants. তো নিশ্চয় বুজিব পাৰিছে মই ইয়াত লিখিছো want তাৰ মানে হৈছে লাগে. I want a mobile. মোক এটা কলম লাগে. এই সেন্টেন্সটো যেতিয়া আমি নেগেটিভ ফৰ্মত গঠন কৰিম দ্যাট মিন্স না লাগে যে মোক মোবাইল না লাগে, মোক কলম না লাগে, তেওঁক মোবাইল না লাগে, তেওঁক কলম না লাগে. তেনেকুৱা ক্ষেত্ৰত আমি কি ইউজ কৰিম ডু নট ইউজ কৰিম যে সাবজেক্টৰ পিছত ডু নট লিখি দিম যে I don't want a mobile. মোক মোবাইল না লাগে. I don't want a pen. মোক কলম না লাগে. আকৌ যেতিয়া সাবজেক্টটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ লিখিব তেতিয়া ডাজ নট লিখিব. মই ইয়াতে লিখি দিছো ডন্ট বা ডাজ নট. ডন্ট ওয়ান্ট বা ডাজন্ট ওয়ান্ট. আমি সাবজেক্টটো হি সি লিখিলে কি লিখিব লাগিব যে হি ডাজন্ট ওয়ান্ট এ মোবাইল. তেওঁক মোবাইল না লাগে. হি ডাজন্ট ওয়ান্ট এ পেন. তেওঁক কলম না লাগে. আশা কৰিছো বুজিব পাৰিছে. আকৌ ওয়ান্টেড. ওয়ান্টেড মানে আছিলে ওয়ান্টৰ পাষ্ট টেন্স হৈছে ওয়ান্টেড. লাগিছিল অৰ্থত আমি ইউজ কৰিম. So I wanted a pen. মোক এটা কলম লাগিছিল. He wanted a pen. তেওঁক এটা কলম লাগিছিল. I wanted a mobile. মোক এটা মোবাইল লাগিছিল. He wanted a mobile. তেওঁক এটা মোবাইল লাগিছিল. তেতিয়া আমি wanted ইউজ কৰিম লাগিছিল অৰ্থত past tense. আকৌ যেতিয়া আমি নেলাগিছিল that means নেগেটিভ ফৰ্মত ইউজ কৰিম তেতিয়া আপোনালোকে জাস্ট did not লিখি দিব যে I did not want a pen. মোক কলম নালাগিছিল. He did not want a pen. যে তেওঁ কলম নালাগিছিল. জাস্ট আমি did not লিখি দিম. আকৌ wanted এইটো আমি প্ৰেজেন্ট ফৰ্মত লিখি দিছো want. কাৰণ wantৰ past tense হৈছে wanted. নেগেটিভ কৰিলে আমি wanted to want লিখিব লাগিব. আকৌ ইপিনে মই লিখি দিছো wanted মানে লাগিছিল. আকৌ নেগেটিভ কৰিলে did not want লিখিব লাগিব. আকৌ want to মানে আছিল বিচৰা বা খোজা. বিচৰা বা খোজা. সাপোজ I want to go there. I want to go there. মই তাত যাব বিচাৰো বা মই তাত যাব খোজো. আকৌ যেতিয়া আমি সাবজেক্টটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰৰ কথা কম তেতিয়া আমি s দিব লাগিব. সাপোজ he wants to go there. She wants to go there. এনেকৈ আমি লিখিব লাগিব. আকৌ যেতিয়া এইটো আমি নেগেটিভ ফৰ্মত লিখিম সাপোজ নিবিচৰা তেতিয়া আমি জাস্ট ডন্ট বা ডাজ নট ওয়ান্ট লিখি দিম. I don't want to go there. মই তাত যাব নোখোজো. I don't want to go there. মই তাত যাব নোখোজো বা আমি এনেকৈ ক'ব পাৰি he doesn't want to go there. He doesn't want to go there. তেওঁ তাত যাব নোখোজে. যেতিয়া আপোনালোকে সাবজেক্টটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ ইউজ কৰিব তেতিয়া এফাৰ্মেটিভত আমি s দিব লাগিব. আকৌ নেগেটিভ কৰিলে আমি s-টো দিব নালাগে. ডাইৰেক্ট want লিখিব লাগিব যে he doesn't want to go there. মই ইয়াত লিখি দিছো doesn't want. আকৌ need মানে আছিলে প্ৰয়োজন. সাপোজ I need a car. মোক এটা গাড়ীৰ প্ৰয়োজন. মোক এটা গাড়ীৰ প্ৰয়োজন. আকৌ যেতিয়া আমি এইটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰৰ কথা কম সাপোজ হি নিডছ এ পেন. আমি এছ এটা দিব লাগিব. হি নিডছ এ কাৰ. তেওঁক এটা গাড়ীৰ প্ৰয়োজন. এই বাক্যটো যেতিয়া আমি নেগেটিভ ফৰ্মত লিখিম দ্যাট মিন্স প্ৰয়োজন নাই তেতিয়া আমি কি লিখিব লাগিব ডু নট বা ডাজন্ট নিড লিখিব লাগিব. আই ডন্ট নিড এ কাৰ. মোৰ গাড়ীৰ প্ৰয়োজন নাই. আই ডন্ট নিড এই মোবাইল. মোৰ মোবাইলৰ প্ৰয়োজন নাই. আকৌ সাবজেক্টটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ লিখিলে আমি কি লিখিব লাগিব ডাজ নট. হি ডাজন্ট নিড এ কাৰ. এছটো আমি উঠাই দিব লাগিব. সি ডাজন্ট নিড. তেওঁৰ প্ৰয়োজন নাই. দৰকাৰ নাই দ্যাট মিন্স প্ৰয়োজন নাই. হি ডাজন্ট নিড এ কাৰ. তেওঁৰ গাড়ীৰ প্ৰয়োজন নাই. আকৌ নিডেড. নিডৰ পাষ্ট টেন্স হৈছে নিডেড. প্ৰয়োজন আছিল. এইটো পাষ্ট টেন্সত. সাপোজ আই নিডেড এ বাইক. মোক এটা বাইকৰ প্ৰয়োজন আছিল. হি নিডেড এ বাইক. তেওঁক এটা বাইকৰ প্ৰয়োজন আছিল. আকৌ নেগেটিভ ফৰ্মত আমি এনেকৈ লিখিম জাষ্ট ডিড নট লিখি দিম. আকৌ নিডেডটো আমি প্ৰেজেন্ট টেন্সত লিখি দিম নিড. আই ডিড নট নিড এ বাইক. মোৰ বাইকৰ প্ৰয়োজন নাছিল. হি ডিড নট নিড এ বাইক. তেওঁৰ বাইকৰ প্ৰয়োজন নাছিল. এই ধৰণে আমি বাক্যবিলাক প্ৰেক্টিচ কৰিব পাৰোঁ. আকৌ need to মানে প্ৰয়োজন থকা. দ্যাট মিন্স প্ৰয়োজন আছে এনেকুৱা অৰ্থত আমি need to ইউজ কৰিম. সাপোজ I need to practice. যে মোক প্ৰেক্টিচ কৰাৰ প্ৰয়োজন দৰকাৰ আছে. দ্যাট মিন্স জৰুৰত আছে. I need to practice. মোক প্ৰেক্টিচ কৰাৰ প্ৰয়োজন আছে. he needs to practice. যেতিয়া আমি হি কথা কম তেতিয়া ইয়াত s দিব লাগিব. দ্যাট মিন্স থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হ'লে আমি s এটা লগাই দিব লাগিব. he needs to practice. he needs to come here. তেওঁ ইয়াত অহাৰ প্ৰয়োজন আছে. আই নিড টু গো দে. মই তাত যোৱাৰ প্ৰয়োজন আছে. এনেকুৱা অৰ্থত আমি ইউজ কৰিম.
আকৌ নেগেটিভ ফৰ্মত আমি এনেকৈ লিখিম ডু নট বা ডাজ নট মই ইয়াতে লিখি দিছোঁ ডণ্ট বা ডাজেণ্ট I don't need to practice মই প্ৰেক্টিছ কৰাৰ প্ৰয়োজন নাই he doesn't need to practice তেওঁ প্ৰেক্টিছ কৰাৰ প্ৰয়োজন নাই আকৌ needed to এইটো past tense আমি ইউজ কৰিছোঁ need ৰ past tense is needed to I needed to go there মোক তাত যোৱাৰ প্ৰয়োজন আছিল মোক তাত যোৱাৰ দৰকাৰ আছিল এনেকুৱা অৰ্থত আমি প্ৰকাশ কৰিম needed to আকৌ নেগেটিভ ফৰ্মত আমি এনেকৈ লিখিম যে I did not need to go there মোক তাত যোৱাৰ প্ৰয়োজন নাছিল That means negative আমি এনেকৈ লিখিম did not লিখি দিম আকৌ needed to এইটো present ফৰ্মত লিখি দিম need যে I did not need to go there he did not need to go there তেওঁক তাত যোৱাৰ প্ৰয়োজন নাছিল That means past tense আমি বুজালে needed to use কৰিব লাগিব তো আশা কৰিছোঁ বন্ধুসকল নিশ্চয় বুজিব পাৰিছে যদি ভিডিঅ'টো চাই কিবা এটা শিকিব পাৰিলে লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক